Hello students, swagatam janaisu tomalok gyanam tuition or notun eta video loi aji classot ami poribole goi asu dohom shrenir padartho bigyanor jitu tomalok chapter 10 ase tar ditiyo tu class yatke agote ami aro eta class korisu ji hokole class tu sai sila he hokolor hoytu ei kita moi je kita yat likhi rakisu mukkha akkha bhas kendra bhas bekhardo nabhi ar focus or upor tomaloke bhal dore bujhi paisa আৰু যদি এই ক্লাছটো সোৱা নাই তেতিয়াহলে আজিৰ ক্লাছটো সোৱাৰ আগত তোমালোকে প্ৰথমতে সেই ক্লাছটো এবাৰ চাই আহিব লাগিব আৰু সেই ক্লাছটো কোড চাবা ডেসক্রিপশনত মই লিংক দি দিছো তাত গৈ চাব পাৰা বা ওপৰত এটা আই বাটন দেখিছা তাত টিপি দিয়া লগালগ তোমালোকে সেই ক্লাছটোত অটোমেটিকালি গুচি যাব গতিকে সেই ক্লাছটো এবাৰ চাই আহা যে আগতে সেই ক্লাছটো সোৱা নাই আৰু আগতে যে সেই ক্লাছটো চাইছা আজি ডাইৰেক্টলি আহা আজিৰ ক্লাছটো আজিৰ ক্লাছত আমি পঢ়িম লক্ষ্যবস্তুৰ বিভিন্ন অৱস্থানৰ বাবে গোলাকাৰ দাপোণত প্ৰতিবিম্ব গঠন তামানে আমি আগৰ ক্লাছটোলৈকে কি কি পঢ়িছিলো প্ৰতিফলন কাক কয় গোলাকাৰ দাপোণত প্ৰতিফলনৰ ক্ষেত্ৰত কেনেকে ধৰণে প্ৰতিবিম্বৰ গঠন হয় আজি আমি পঢ়িম বেলেগ বেলেগ অৱস্থানত থকাৰ কাৰণে প্ৰতিবিম্বটো কি কি অৱস্থানত মানে সৃষ্টি হ'ব প্ৰতিবিম্বৰ অৱস্থান ক'ত ক'ত হ'ব যদি লক্ষ্যবস্তুৰ অৱস্থান বেলেগ বেলেগ পজিচনত হয় বেলেগ বেলেগ জেগাত যদি থাকে এতিয়া তাতকে আগতে আমি এই যিকেইটা ক'লোঁ এইকেইটা হৈছে আমাৰ গোলাকাৰ দাপোণৰ অংগ বুলি কোৱা হয় গোলাকাৰ দাপোণত কি কি অংগ থাকে বুলি ক'লে আমি মেইনলি এইকেইটা অংগ পাম মুখ্য অক্ষ ভাস কেন্দ্ৰ ভাস ব্যাখাৰ্থ নাভি আৰু ফ'কাছ গতিকে এইকেইটা বস্তু তোমালোকে জনাটো নিতান্ত প্ৰয়োজন সেইকাৰণে মই আগৰ ক্লাছটো তোমালোকক এবাৰ চাই ল'ব কৈছোঁ গতিকে পোনে পোনে আমি আৰম্ভ কৰোঁ আজিৰ ক্লাছটোত আমি তেতিয়াহ'লে মেইনলি পঢ়িম আমাৰ যিটো আমাৰ দুখন দাপোণ আছে উত্তল দাপোণ আৰু অৱতল দাপোণ আমি অৱতল দাপোণত কেনেকৈ ধৰণে প্ৰতিবিম্ব গঠন হয় সেইটোহে আমি আজি পঢ়িম তাৰপিছত আমি উত্তল দাপোণটো পঢ়িম অৱতল দাপোণটো পঢ়ি ল'লে উত্তল দাপোণটো একেবাৰে সহজ হৈ পৰিব ঠিক আছে এতিয়া মই তোমালোকক এখন অৱতল দাপোণ প্ৰথমতে ড্ৰ কৰি দেখাইছোঁ আঁকি দেখাইছোঁ অৱতল দাপোণ এই দাপোণৰ পিছফালে আমি এইটো কি দিওঁ এটা কালাৰ কৰি দিওঁ তাৰমানে নহ'লে এখন কি হৈ যাব এখন গ্লাছৰ নিচিনা কাম কৰিব ইয়াৰ মাজে পোহৰটো পাৰ হৈ গুচি যাব পাৰ হৈ নাযাবৰ কাৰণে আমি দাপোণবিলাকৰ পিছফালে এনেকৈ এটা কালাৰ কৰিব লাগিব দেই এইটো নেদেখালে কিন্তু দাপোণখন ভুল হ'ব তাৰপিছত এইডাল আছিল আমাৰ মুখ্য অক্ষ হয়নে এইডাল আছিল আমাৰ মুখ্য অক্ষ এইটো কি আছিল আমাৰ এইটো আমাৰ কি আছিল এনেকৈ এই এই গোলাকাৰ যিখন দাপোণ আছে সেই দাপোণখন আচলতে কাৰ অংশ আছিল এটা গোলকৰ অংশ আছিল সেই গোলকটোৰ যিটো যিটো আমি কেন্দ্ৰ পাম সেই কেন্দ্ৰটোৱে আছিল গোলাকাৰ দাপোণখনৰ কাৰণে কি আছিল আমাৰ ভাস কেন্দ্ৰ সেইখিনি বস্তু আমি পঢ়িছোঁ আগৰ ক্লাছটোত এইটো আমাৰ ভাস কেন্দ্ৰ বুলি কোৱা হয় গতিকে আকৌ ভাস কেন্দ্ৰটো আমি গম পালোঁ ইয়াতে ইয়াৰ পৰা ইয়ালৈকে যিটো দূৰত্ব আমি যিকোনো দূৰত্ব যেতিয়া ইয়াত মেজাৰ কৰিম জুখিম ক'ৰ পৰা জুখিম এই গোলাকাৰ দাপোণখনৰ একদম মাজৰ যিটো অংশ সেই তাৰ পৰা ইয়াৰ পৰা ইয়ালৈকে যিটো দূৰত্ব সেই দূৰত্বটো কোৱা হয় ভাস ব্যাসাৰ্ধ এই দূৰত্বটো সমানে দুভাগ কৰি দিয়া তেতিয়াহ'লে এইটো আমি কি পাম ফ'কাছ হয়নে বহুতে এইখিনি কথা গম পাইছা অলৰেডি ইয়াৰ পৰা ইয়ালৈকে যিটো দূৰত্ব সেই দূৰত্বটোক মই কি বুলি লিখোঁ আৰ বুলি লিখোঁ কেপিটেল আৰ আৰু ইয়াৰ পৰা ইয়ালৈকে যিটো দূৰত্ব তাক মই কি বুলি লিখোঁ স্মল এফ ফ'কাছ দৈৰ্ঘ্য তাৰমানে হয়নে আৰু এইটোক আমি কি বুলি কওঁ পি তাৰমানে পল বুলি কোৱা হয় ইংলিছত সেইকাৰণে পি পি আখৰটোৰে বুজোৱা হয় ইয়াক চি আখৰটোৰে এটা কাৰণে বুজোৱা হয় ইয়াক ইংলিছত চেণ্টাৰ অফ কাৰ্ভেচাৰ বুলি কোৱা হয় যিসকলে ভাবি আছা দশম শ্ৰেণীৰ পিছত যেতিয়া হাই ছেকেণ্ডেৰী পঢ়িবলৈ যাবা ছায়েন্সত পঢ়িম সেইসকলে কিন্তু এতিয়াৰ পৰাই ইংলিছৰ টাৰ্মবিলাক জানি যাবলৈ চেষ্টা কৰা বিকজ ছায়েন্সটো আমি ইংলিছতে পঢ়িলে লাভ হয় এতিয়া আমি দেখাম যে এই দাপোণখনৰ ক্ষেত্ৰত কেনেকৈ ধৰণে প্ৰতিবিম্ব গঠন হ'ব যদি লক্ষ্যবস্তুৰ অৱস্থান বেলেগ বেলেগ হয় এতিয়া লক্ষ্যবস্তুৰ অৱস্থান বেলেগ বেলেগ হয় মানে কি কি অৱস্থানতনো লক্ষ্যবস্তু থাকিব পাৰে চোৱাচোন এই চিৰ পৰা বাহিৰত তাৰমানে এই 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 দাপোণখনৰ ওচৰলৈ আমি এনেকৈ গৈ আছোঁ চোৱা এই দাপোণখনৰ ওচৰলৈ আমি গৈ আছোঁ লক্ষ্যবস্তু মানে যিটো বস্তু তুমি যদি আৰ চিখনৰ আগত ৰৈ পেলাই তোমাৰ নিজৰ মুখখন চাইছা তেতিয়াহ'লে তুমি হৈছা লক্ষ্যবস্তু আৰু তুমি আৰ চিখনক যাক দেখিছা সেইটো হৈছে তোমাৰ প্ৰতিবিম্ব হয়নে এতিয়া তুমি লক্ষ্যবস্তু চাপ'জ মোৰ এই হাতখন এই হাতখন মই এই মোৰ আইনাখনত আগত যদি এনেকৈ ৰাখোঁ কি কৰিম মই এটা প্ৰতিবিম্ব দেখিম মই এতিয়া হাতখন ওচৰলৈ নি আছোঁ তাৰমানে মই কি কৈ আছোঁ মোৰ হাতখনৰ দূৰত্বটো সেই দাপোণখনৰ পৰা এতিয়া বেলেগ হৈ গৈছে চোৱা এতিয়া ওচৰলৈ আহিছে আৰু ওচৰলৈ আহিছে আৰু ওচৰলৈ আহিছে এতিয়া আঁতৰি গৈছে আঁতৰি গৈছে আঁতৰি গৈছে তাৰমানে এই ওচৰলৈ আনিছোঁ আঁতৰাই নিছোঁ ওচৰলৈ নিছোঁ আঁতৰাই নিছোঁ এইটো কৰি থকাৰ কাৰণে কি হৈছে এই দাপোণখনৰ বাবে এই লক্ষ্যবস্তুৰ যিটো স্থান সেই স্থানটো সলনি হৈ আছে এতিয়া ক'ত ক'তনো থাকিব পাৰে এটাটো এনেকৈ হ'ব পাৰে যে মই হাতখন বহু দূৰত থৈছোঁ দাপোণখনৰ পৰা বহু দূৰত যাক কোৱা হয় অসীমত অসীমত বহু দূৰত আমাৰ সূৰ্যটো ক'ত আছে অসীমত বহু দূৰত আছে
বহুত দূৰত মোৰ হাতখন চাপজ থৈ দিছোঁ, কিবা এটা বস্তু আমি লক্ষ্যবস্তুটোৰ আমি বহুত দূৰত থৈ দিছোঁ, তেতিয়া তাক আমি ক'ম যে অসীমত থৈ দিছোঁ। তেতিয়াহ'লে আৰু এটা স্থানাংক আহি গ'লনে, যে লক্ষ্যবস্তুৰ স্থানাংক যেতিয়া অসীমত হ'ব তেতিয়ানো দাপোণত প্ৰতিবিম্ব ক'ত গঠন হ'ব। বস্তুটো ইণ্টাৰেষ্টিং হয়নে? আমি সেইবিলাক বস্তু ইয়াত শিকিম যে ইমান দূৰত্বত থাকিলে দাপোণখনত ক'ত প্ৰতিবিম্ব গঠন হয়। ভাবাচোন, তোমালোকে আৰ্চিখন চায়ে থাকা, কিন্তু ভাবিছা জানো কেতিয়াবা যে মই যদি ইমান দূৰত ৰৈ দিওঁ তেতিয়া আৰ্চিখনত মই কিমান, আৰ্চিখনত যিটো আমাৰ প্ৰতিবিম্ব গঠন হ'ব কিমান দূৰত্বত প্ৰতিবিম্বটো গঠন হ'ব, বা সেই প্ৰতিবিম্বটো কেনেকুৱা ধৰণৰ হ'ব, সৎ হ'বনে অসৎ হ'বনে ওলোটা হ'ব। এতিয়া যে মই ক'লোঁ সৎ অসৎ ওলোটা সেইবিলাক কি, সেইটোও আমি শিকিম আজিৰ ক্লাছটোত, ঠিক আছে? এতিয়া মই প্ৰথমতে ধৰি লওঁ তেতিয়াহ'লে অসীমত, তাৰমানে মই একদম আঁতৰৰ পৰা আহি আছোঁ দেই, একেবাৰে আঁতৰত আছে অসীম। এটা কথা মনত ৰাখিবা, যেতিয়া অসীমৰ পৰা ৰশ্মিবিলাক আহিব, আমি পোহৰৰ ৰশ্মিবিলাক এনেকৈ নেদেখাওঁনে এডাল সৰলৰেখাৰ দ্বাৰা, যেতিয়া অসীমৰ পৰা পোহৰৰ ৰশ্মিবিলাক আহিব তেতিয়া ৰশ্মিবিলাক এই মুখ্য অক্ষৰ সমান্তৰালভাৱে আহে দেই, সেইটো কথা মনত ৰাখিবা। বহুত দূৰৰ পৰা যেতিয়া ৰশ্মিবিলাক আহে মুখ্য অক্ষৰ সমান্তৰালভাৱে আমি দেখাওঁ। আৰু আমি আগৰ ক্লাছটোত পঢ়িছিলোঁ যে মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰশ্মি দাপোণত পৰাৰ পিছত প্ৰতিফলন যেতিয়া হ'ব তেতিয়া কাৰ মাজেৰে পাৰ হৈ যাব, ফ'কাছৰ মাজেৰে। মই এতিয়া এনেকৈ দেখাওঁ নেকি ৰিফ্লেক্টেড ৰেকেইটা বা আমাৰ প্ৰতিফলিত ৰশ্মিকেইটা, এইটো এটা ৰশ্মি আৰু এই ৰশ্মিটোৰ কাৰণে প্ৰতিফলিত ৰশ্মিটো হ'ল এইটো, এই দুইটা ৰশ্মি সমান্তৰালভাৱে আহিছে কাৰ, এই মুখ্য অক্ষৰ। গতিকে সেই প্ৰতিফলনৰ পিছত কাৰ মাজেৰে পাৰ হৈ যাব, ফ'কাছৰ মাজেৰে পাৰ হৈ যাব। গতিকে ফ'কাছৰ মাজেৰে পাৰ হৈ যাব। এতিয়া চোৱা, ইয়াতে দুটা টাইপৰ ৰশ্মি আছে, এটা টাইপৰ ৰশ্মি আছে যিটো হৈছে প্ৰতিফলিত ৰশ্মি আৰু এটা হৈছে আপতিত ৰশ্মি। য'ৰ পৰা পোহৰ আহিছে সেই ৰশ্মিটো হৈছে আপতিত ৰশ্মি। এইটো মই প্ৰতিফলিত বুলি কৈছিলোঁ নেকি, এইটো হৈছে ইনচিডেণ্ট ৰে দেই, আপতিত ৰশ্মি। আৰু প্ৰতিফলন হোৱাৰ পিছত যিটো ৰশ্মি পাইছোঁ সেইটো হৈছে প্ৰতিফলিত ৰশ্মি। সদায় মনত ৰাখিবা, প্ৰতিফলিত ৰশ্মিয়ে য'ত কটাকটি কৰে তাতেই প্ৰতিবিম্বৰ গঠন হয়। ইয়াত এইডাল প্ৰতিফলিত ৰশ্মি, এইডাল প্ৰতিফলিত ৰশ্মি ক'ত কটাকটি কৰিছে, ফ'কাছত। গতিকে প্ৰতিবিম্ব ক'ত গঠন হ'ব, ফ'কাছত গঠন হ'ব। তেতিয়াহ'লে মই ইয়াৰ পৰা ক'ব পাৰোঁ নেকি যেতিয়া লক্ষ্যবস্তু অসীমত থাকিব তেতিয়া প্ৰতিবিম্ব ক'ত গঠন হ'ব, প্ৰতিবিম্ব গঠন হ'ব ফ'কাছত, হ'লনে? তেতিয়াহ'লে ফ'কাছত যদি গঠন হয় প্ৰতিবিম্বৰ দূৰত্বটো আমি ক'ৰ পৰা, এই দাপোণখনৰ পৰা কিমান দূৰত্বত আছে বুলি ক'ম, ফ'কাছ দৈৰ্ঘ্যতে থাকিব, হয় নহয়? ফ'কাছত গঠন হৈছে তাৰমানে ইয়াৰ পৰা ইমান দূৰত্বতে ফ'কাছত আছে, গতিকে ফ'কাছত আছে মানে ইয়াৰ পৰা ফ'কাছ দৈৰ্ঘ্য, যিটোক আমি ইংলিছত ফ'কেল লেংথ বুলি কওঁ, ফ'কাছ দৈৰ্ঘ্যতে প্ৰতিবিম্বটো গঠন হ'ব। আৰু চোৱাচোন, সূৰ্যটো কিমান ডাঙৰ, আৰু সূৰ্যটো ছাপ'জ অসীমত আছে, মই সূৰ্যটোৱে বুজাইছোঁ যিটো তোমালোকে সহজতে দেখিয়ে থাকা। সূৰ্যৰ পৰা ছাপ'জ পোহৰখিনি আহিছে, এইখিনি পোহৰ আহিছে সূৰ্যৰ পৰা, আহি পেলাইনি ফ'কাছত প্ৰতিবিম্ব এটা গঠন হৈ গৈছে। ইমান ডাঙৰ সূৰ্যটো এই ফ'কাছটোত এটা পইণ্টত দেখাইছোঁ, দেখিছানে? তাৰমানে প্ৰতিবিম্বটো কেনেকৈ গঠন হ'ব, এটা বিন্দুত গঠন হ'ব। প্ৰতিবিম্বটো কেনেকুৱা নিচিনা লাগিব, এটা বিন্দুৰ নিচিনা লাগিব। এটা যদি বিন্দুৰ নিচিনা লাগে তাৰমানে প্ৰতিবিম্বটোৰ চাইজটো কি হ'ল, বহুত সৰু হৈ গুচি গ'ল। গতিকে যেতিয়া অসীমত থাকিব তেতিয়া প্ৰতিবিম্বৰ যিটো চাইজ, মানে যিটো তাৰ কি কি বুলি কয় চাইজটো, বুজি পাইছা নহয়? চাইজ বুলি ক'লে বুজি পাবা, কোনোবাই বুজি নাপাবা নেকি, পাবা। গতিকে তাৰ যিটো চাইজ হয় সেই চাইজটো কি হ'ব, খুব সৰু হ'ব, এটা বিন্দুৰ নিচিনা হ'ব তাৰমানে। তাৰপিছত আমি আৰু এটা কথা ক'ব পাৰোঁ যে প্ৰতিবিম্বটো সৎ হ'বনে অসৎ হ'ব। যেতিয়াই দাপোণৰ পিছফালে প্ৰতিবিম্ব গঠন হয় তাক কোৱা হয়, তাক কোৱা হয় সৎ প্ৰতিবিম্ব নে অসৎ প্ৰতিবিম্ব, অসৎ প্ৰতিবিম্ব। যেনেকৈ আমি যিটো আমাৰ আছিলে প্লেইন মিৰৰ, প্লেইন মিৰৰ তাৰমানে আমাৰ এনেকুৱা যিখন আমাৰ দাপোণ আছিলে যাক আমি কৈছিলোঁ সমতল দাপোণ, সমতল দাপোণত প্ৰতিবিম্ব আমি অসৎ হয় বুলি পাইছোঁনে? আমি আগৰ পৰা পঢ়িছোঁ সমতল দাপোণত অসৎ প্ৰতিবিম্বৰ গঠন হয়, সমতল দাপোণত ওলোটা প্ৰতিবিম্বৰ গঠন হয়, আমি পাই আহিছোঁনে? অসৎ মানে কি, যেতিয়া প্ৰতিবিম্বটো এই দাপোণৰ পিছফালে গঠন হয়, এতিয়া এই প্ৰতিবিম্বটো দাপোণখনৰ আগফালে গঠন হৈ আছে, দেখিছানে? এইখন দাপোণ তাৰ আগফালে প্ৰতিবিম্ব গঠন, এইখন দাপোণ তাৰ আগফালে আমাৰ কি আছে, লক্ষ্যবস্তু আছে। চ' লক্ষ্যবস্তু আগফালে আছে, প্ৰতিবিম্বও আগফালে আছে, গতিকে এইটো আমাৰ কি, সৎ প্ৰতিবিম্ব হ'ল। চ' প্ৰতিবিম্ব আমি তেতিয়াহ'লে আমি কি কি গম পালোঁ, যেতিয়া অসীমত থাকিব ফ'কাছত প্ৰতিবিম্ব গঠন হ'ব, ক'ত গঠন হ'ব বুলি ক'লে ফ'কাছত গঠন হ'ব, প্ৰতিবিম্বটো কেনেকুৱা হ'ব, এটা বিন্দুৰ নিচিনা অতিপাত সৰু হ'ব তাৰ চাইজটো, আৰু লগতে কি হ'ব, সি সৎ হ'ব। কিয় সৎ হ'ব, কিয়নো সি দাপোণৰ আগফালে গঠিত হ'ব। গতিকে এইটো আমি এটা বস্তু পাই গ'লোঁ। এতিয়া ভাবাচোন, অসীমৰ পৰা অকণমান ওচৰলৈ আহোঁ, অসীমৰ পৰা যদি অকণমান ওচৰলৈ আহোঁ, মই এইটো মোহাৰি দিওঁ, এইটো মোহাৰি দিওঁ, ঠিক আছে, এইটো মই মোহাৰি দিলোঁ। এতিয়া অসীমৰ পৰা অকণমান আৰু অকণমান ওচৰলৈ আহিম। এতিয়া
আগতে মই দাপোনখনৰ পৰা যিমান দূৰত আছিলোঁ হ'ল এইবিলাক মই দি দিছোঁ এইটো পি আৰু তোমালোকে তোমালোকে এইবিলাক কেনেকৈ আঁকিবা কাটা কম্পাছ লৈ এই যে আছে ন কাটা কম্পাছ এনেকৈ চাৰ্কলটো আঁকিবা এনেকৈ চাৰ্কলটো আঁকিবা এই য'ত কাটা কম্পাছডাল লৈ লৈছা এনেকৈ কৰি যে ড্ৰ কৰিছা কৰোঁতে এই যে চেণ্টাৰ এইটোকে দি দিবা চেণ্টাৰ অফ কাৰ্বিছা ইয়াৰ পৰা ইয়ালৈকে দূৰত্বটো জুখিবা যদি 4 চেণ্টিমিটাৰ হয় এইটো কিমান ইয়াৰ পৰা ইয়ালৈ 2 ইয়াৰ পৰা ইয়ালৈ 2 যদি এইটো 6 চেণ্টিমিটাৰ হয় ইয়াৰ পৰা ইয়ালৈ 3 ইয়াৰ পৰা ইয়ালৈ 3 যদি তোমালোকে এইটো জোখ মাখ কৰি নাআঁকা তেতিয়াহ'লে তোমালোকৰ ভুল হ'ব কিন্তু দেই তোমালোকৰ ভুল হ'ব জোখ মাখ কৰি আঁকিলেহে খুব শুদ্ধকৈ তাৰ তোমালোকে ছবিটো পাবা ঠিক আছে এতিয়া অসীমত আছিলে নহয় অসীমৰ পৰা আৰু অকণ ওচৰলৈ লৈ আনো তেতিয়া লক্ষ্যবস্তুটো ইয়াত হৈ যাব আমি লক্ষ্যবস্তুবিলাক এনেকৈ দেখা তুমি ভাবি লোৱাচোন ইয়াতে মানুহ এটা থিয় হৈ আছে যেনিবা মানুহটো আঁকি থাকিম নেকি না কোনো ইয়াক আমি ৰেখাচিত্ৰৰ দ্বাৰা দেখাম গতিকে আমি জ্যামিত্ৰিকেলি দেখাওঁ তাৰমানে ৰেখাচিত্ৰটো এটা ৰেখা দেখাই দিছোঁ আৰু ক'লোঁ যে এইটো ছাপ'জ লক্ষ্যবস্তু এইটোৱে হৈছে ছাপ'জ আমাৰ লক্ষ্যবস্তু ধৰি লওঁ এইটোৱে আমাৰ লক্ষ্যবস্তু এতিয়া এই লক্ষ্যবস্তুটো ক'ত আছে বুলি ক'লে এই লক্ষ্যবস্তুটো আমাৰ যিটো ভাস্কেন্দ্ৰ আছে ভাস্কেন্দ্ৰৰ পৰা বাহিৰত আছে কিন্তু অসীমত নাই অসীমতকৈ ওচৰত আছে গতিকে মই ক'ম ভাস্কেন্দ্ৰ আৰু অসীমৰ মাজত আছে অসীম ক'ত আছে একদম দূৰত বহুত দূৰত অসীম আৰু ভাস্কেন্দ্ৰ তাৰ মাজত আছে বা মই কি বুলি ক'লোঁ ভাস্কেন্দ্ৰৰ বাহিৰত আছে যদি এনেকুৱা হয় তেতিয়া প্ৰতিবিম্ব কেনেকৈ গঠন হ'ব আমি প্ৰথমতে কাম কি কৰিব লাগে আমি আপতিত ৰশ্মি আঁকিব লাগে আমি দুডাল আপতিত ৰশ্মি আঁকিলেই হ'ল এডাল আঁকিলোঁ সমান্তৰালভাৱে সমান্তৰালভাৱে যোৱা ৰশ্মি আপতিত হোৱাৰ পিছত কাৰ মাজেৰে পাৰ হৈ যাব এইবিলাক স্কেল লৈ আঁকিবা দেই ফ'কাছৰ মাজেৰে পাৰ হৈ যাব হয়নে এডাল হৈছে আমাৰ প্ৰতিফলিত ৰশ্মি যিডাল ৰশ্মি চিৰ মাজেৰে পাৰ হৈ যায় সেই ৰশ্মিডাল প্ৰতিফলনৰ পিছত কোনো দিশৰ সলনি নহয় কৈছিলোঁ নে আগত আৰু এটা কৈছিলোঁ যিডাল ৰশ্মি এফৰ মাজেৰে পাৰ হৈ যায় সেইডাল প্ৰতিফলনৰ পিছত সমান্তৰালভাৱে আহে সমান্তৰালভাৱে পাৰ হৈ আহে বুজাই আছোঁ যিকোনো দুডাল ড্ৰ কৰিলে হ'ব দেই ছাপ'জ তুমি চিৰ মাজেৰে পঠাই দিলা চিৰ মাজেৰে গ'ল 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 এডাল চিৰ মাজেৰে গৈ দাপোনত পৰি গ'লগৈ তোমালোকে এই চিনবিলাক দিবলৈ নাপাহৰিবা পোহৰৰ দিশটো দেখাই এইবিলাক নিদিলেও আমাৰ ভুল হ'ব দেই এনেকৈ গ'ল যোৱাৰ পিছত সি কি কৰিব দাপোনত পৰি ঘূৰি আহিব এতিয়া চোৱা ই গৈছিল এনেকৈ আকৌ ঘূৰি আহোঁতে কেনেকৈ আহিলে ফ'কাছৰ মাজেৰে আহিলে কিন্তু চিৰ মাজেৰে যিটো যাব ঘূৰি আহোঁতেও আকৌ চিৰ মাজেৰেই পাৰ হৈ গুচি আহিব চোৱাচোন তেতিয়াহ'লে এইডাল হৈছে প্ৰতিফলিত ৰশ্মি অ'কে আপতিত ৰশ্মি আৰু সেই আপতিত ৰশ্মিডালতে আকৌ কি আছে প্ৰতিফলিত ৰশ্মিডালো একেটা পথতে এনেকৈ ঘূৰি আহিছে তাৰমানে এতিয়া আমি দুডাল প্ৰতিফলিত ৰশ্মি পাইছোঁ এডাল হৈছে এইডাল এডাল হৈছে এইডাল আৰু দুইডালে ক'ত কটাকটি কৰিছে এই পইণ্টটোত কটাকটি কৰিছে এতিয়া আমি কি কৰিম মুখ্য অক্ষৰ পৰা তালৈকে এনেকৈ আঁকি দিম এইটোৱে হৈ গ'ল আমাৰ প্ৰতিবিম্ব কিমান সহজ দেখিছা আৰু এইটো আমি লিখিলোঁ বি ডেচ এ ডেচ কিয় বি ডেচ এ ডেচ লিখিলোঁ ইয়াৰ নামটো আছিলে এ বি এতিয়া এইটো হৈছিলে লক্ষ্যবস্তু এইটো হৈছে প্ৰতিবিম্ব প্ৰতিবিম্বটো মই এ ডেচ বি ডেচ বুলি লিখিলোঁ এতিয়া মই বি ডেচ এ ডেচ এনেকৈ লিখিলোঁ কিয় চোৱাচোন তুমি এই পেইনটো ভাবা এনেকৈ আছিলে পেইনটো এতিয়া পেইনটো কেনেকুৱা হৈ গৈছে পেইনটো ছাপ'জ এই দাপোনখনৰ আগত ৰাখি দিছা তাৰ প্ৰতিবিম্বটো কেনেকুৱা হৈ গৈছে চোৱাচোন ওলোটা হৈ গৈছে দেখিছানে এই পেইনটোৰ নিফটো এফালে আছিল এতিয়া চোৱা কাৰ্চিনডাল মই এফালে ৰাখিছোঁ তললৈ তাৰমানে মুখ্য অক্ষৰ ওপৰৰ ফালে আছিল আগতে এতিয়া মুখ্য অক্ষৰ তলৰ ফালে মুখ কৰি আছে এইটোকে কোৱা হয় ওলোটা প্ৰতিবিম্ব এইটোকে কি বুলি কোৱা হয় ওলোটা প্ৰতিবিম্ব আৰু ভালকৈ চোৱাচোন লক্ষ্যবস্তুটোৰ যিটো তাৰ ছাইজ আছিল সেই ছাইজটোতকৈ ইয়াৰ ছাইজটো কি হৈ গৈছে সৰু হৈ গৈছে তাৰমানে লক্ষ্যবস্তুতকৈ প্ৰতিবিম্বৰ ছাইজটো কি হৈ যাব সৰু হৈ যাব গতিকে আমি কি লিখিব পাৰিম যেতিয়া অসীম আৰু সেইটো কাৰ কাৰ মাজত আছে অসীম আৰু ভাস্কেন্দ্ৰ অৰ্থাৎ চিৰ মাজত যেতিয়া আছে মই বেছিকৈ ইয়াত তোমালোকক লেংগুৱেজ দেখাই থকা নাই তোমালোকে কিতাপখন মেলি চালে এনেও দেখিবা তাত কি কি লিখি থোৱা আছে বাট মই মেইন কথাখিনিহে বুজাবলৈ চেষ্টা কৰি আছোঁ যিহেতু আমাৰ হাতত সময় খুবেই কম তোমালোকে বহুতে কমেণ্ট কৰি আছা ভিডিঅ' লাগে বাট আমি বনাবৰ কাৰণে সময় পোৱা নাই গতিকে ইয়াৰ মাজে মাজে সময়লৈ আমি যিমানখিনি পাৰোঁ খৰতকীয়াকৈ তোমালোকক বুজাই যাম বাকী ইয়াত আমি বেছিকৈ নোটছ দিবলৈ বা বেছি আখৰ লিখি লেংগুৱেজত কথাখিনি কৈ থাকিবৰ কাৰণে আমি ইয়াত চেষ্টা নকৰোঁ দেই আমি মেইন কনচেপ্টটোহে তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিম ক্লাছবিলাকৰ যোগেদি তেতিয়া হয়তো আমি কেইটামান ক্লাছ বনাব পাৰিম আচ্ছা এতিয়া আমি অসীম আৰু চিৰ মাজত যেতিয়া থাকে তেতিয়াহ'লে মই কি বুলি লিখিম যে যিটো আমাৰ প্ৰতিবিম্ব গঠন হ'ব সেই প্ৰতিবিম্বটো কেনেকুৱা হ'ব কেনেকুৱা হ'ব ওলোটা হ'ব বানান ভুল হ'ব পাৰে কিন্তু আমি মই কৈছোঁ যে জেনেৰেলি ইংলিছ মিডিয়ামত পঢ়াই থাকোঁ তোমালোকৰ কাৰণে অসমীয়া মিডিয়ামত পঢ়াইছোঁ পঢ়াবলৈ যাওঁতে কিছুমান যদি ভুল হৈ যায় তাৰ কাৰণে তোমালোকে আগতে সাৱধান হৈ থাকিবা তোমালোকে কিতাপখন চাই পেলাই ওলোটা যদি ভুল হৈছে তেতিয়াহ'লে শুদ্ধকৈ লিখি ল'বা পোন কৰি লিখি ল'বা বুজিছা
তাৰপিছত আহিলে প্ৰতিবিম্বটো কেনেকুৱা হ'ব হট হ'বনে অসত হ'ব কোৱাচোন দাপোনখনৰ আগফালে গঠিত হৈছে গতিকে এইটো হ'ব হট প্ৰতিবিম্ব যেতিয়া দাপোনৰ আগফালে গঠন হয় তাক কি বুলি কোৱা হয় হট প্ৰতিবিম্ব আৰু এই প্ৰতিবিম্বটো কেনেকুৱা হৈছে আকাৰত সেইয়া মনত পৰি গ'ল এতিয়া আকাৰত চাইজত বা আকাৰত বুলি ক'ব পাৰোঁ আকাৰত কি হ'ব সৰু হ'ব কাতকৈ সৰু হ'ব কাতকৈ সৰু হ'ব প্ৰতিবিম্বতকৈ আকাৰত সৰু হ'ব এইখিনি কথা লিখি দিলে হৈ গ'ল আৰু এটা কথা ক'ব পাৰোঁ নেকি যে প্ৰতিবিম্বটো ক'ত গঠন হ'ব তুমি দেখিছানে এইটো ক'ত আছেনো চি আৰু এফৰ মাজত আছে গতিকে আমি কি বুলি লিখিম প্ৰতিবিম্বটো চি আৰু এফৰ মাজত অৰ্থাৎ ভাস্কেন্দ্ৰ আৰু ফ'কাছৰ মাজত গঠন হ'ব গতিকে চোৱা এইবিলাক বস্তু আগতে যদি মুখস্থ কৰি থৈছিলা এতিয়া কোৱাচোন মুখস্থ কৰিব লাগিব নেকি নালাগে তোমালোকে নিজে ধুনীয়াকৈ ডায়েগ্ৰামটো ড্ৰ কৰিবা তাৰপিছত চাই চাই লিখি দিলেই হ'ল আমি যে সৰুতে পঢ়িছিলোঁ ছবি চাই কোৱা এইবোৰ একেই ছবি চাই কোৱা ছবিটো চালা চাই চাই প্লেনিং কৈ থাকা অ' এইটো ইয়াতকৈ সৰু গতিকে ইয়াৰ চাইজটো কি হ'ব সৰু হ'ব আকাৰত সৰু তাৰপিছত দেখিছা ই দাপোনৰ আগফালে গঠিত হৈছে আগফালে গঠিত হ'লে তাক হট বুলি কয় তাৰপিছত চাই দেখিলা এইটো ওলোটা হৈ আছে মুখ্য অক্ষৰ আগলৈ ওপৰলৈ আছিলে এতিয়া তললৈ আছে গতিকে ওলোটা হয়নে ক'ত গঠন হৈছে চি আৰু এফৰ মাজত গঠন হৈছে চাই চাই প্লেনিং কৈ দিব পাৰোঁ আমি হয়নে নহয় ইজি ইজি বস্তু এইবিলাক ইয়াৰ পিছত আমি আনিম আৰু অকণ ওচৰলৈ আনিম ভাবাচোন আগতে অসীমত আছিলে এতিয়া অসীম আৰু চিৰ মাজত আহিলে এতিয়া ক'লৈ আহিব পাৰে চিলে ডাইৰেক্ট আমি চিলে লৈ আনিলোঁ এতিয়া কাৰণ চিতকৈ অকণমান আৰু অকণমান ওচৰলৈ আনিব বোলে তেতিয়াতো কথাটো একেই হ'ল যে চিৰ বাহিৰত হ'ল এতিয়া আমি ডাইৰেক্ট ক'লৈ লৈ আনিম চিলে লৈ আনিম বস্তুটো চিলে লৈ আনিলে কি হ'ব গোটেইটো মোহাৰিয়ে দিওঁ বুজি পাইছানে বস্তুবিলাক ভাল লাগিছেনে পঢ়ি কমেণ্ট কৰি ক'বা কিবা যদি ডাউট থাকে তেওঁ সুধিবা দেই এতিয়া আমি অসীমটো বাৰু হ'ব এইটো এইখন এইখন আছে আমাৰ আকৌ আমি আঁকি আছোঁ দাপোনখন এইডাল আছে আমাৰ মুখ্য অক্ষ এইটো ছাপোজ আমাৰ চি এয়া এফ এতিয়া ছাপোজ বুলি কৈ দিছোঁ মই ধৰি লৈছোঁ এইহত চিটো হ'ব পাৰে বুলি কিন্তু তোমালোকে জ্যামিতি বক্স ইউজ কৰি পেলাইনি আঁকিবা তেতিয়া একদম পাৰ্ফেক্টলি পাবা যে এইডোখৰতে চিটো হ'ব চিটো পাই যোৱা মাত্ৰক আৰু টেনশ্যন নাই এফটো নিজে ল'ব পাৰিবা বিকজ চিৰ পৰা পিলৈকে যিমান দূৰত্ব তাৰ আধা কৰি দিলে হৈ গ'ল এতিয়া মই ক'লৈ আনিম এতিয়া মই চিলৈ আনিম এইটো হৈ গ'ল আমাৰ লক্ষ্যবস্তু নাম দি দিয়া এ বি এ বি চি ডি চব হৈ গৈছে এ বি হৈ গ'ল আমি কি জানো মুখ্য অক্ষৰ সমান্তৰালকৈ যোৱা ৰশ্মি দেখিছেনে একেটা বস্তুকে ইউজ কৰি আছোঁ সমান্তৰালকৈ যোৱা ৰশ্মি প্ৰতিফলনৰ পিছত ফ'কাছৰ মাজেৰে পাৰ হৈ যাব যাবলৈ দিয়া পাৰ হৈ কি কথা আছে গ'ল এইটো তাৰপিছত ফ'কাছৰ মাজেৰে যোৱা ৰশ্মি প্ৰতিফলনৰ পাছত আমি য'ত যিটো সুবিধা হয় এতিয়া আমাৰ এতিয়া আমি চিৰ মাজেৰে কেনেকৈ ড্ৰ কৰিম আঁকিব নোৱাৰোঁ নহয় চিৰ মাজেৰে আগৰটোত চিৰ মাজেৰে আঁকিছিলোঁ যদি ফ'কাছৰ মাজেৰে যায় তেতিয়াহ'লে মুখ্য অক্ষৰ সমান্তৰালকৈ পাৰ হৈ যাব প্ৰতিফলিত ৰশ্মি প্ৰতিফলিত ৰশ্মি প্ৰতিফলনৰ পিছত প্ৰতিফলিত ৰশ্মি প্ৰতিফলনৰ পিছত মুখ্য অক্ষৰ সমান্তৰালকৈ পাৰ হৈ যাব ৰ'বা দেই এনেকুৱা ধৰণে পাৰ হৈ আহিব তাৰপিছত এতিয়া কি কৰিবা ইমেজটো ড্ৰ কৰিবলৈ য'ত কটাকটি কৰিছে প্ৰতিফলিত ৰশ্মিকেইডালে তাৰ পৰা এনেকৈ ড্ৰ কৰি দিয়া এইটো যদি এ বি আছিলে এইটো কি হ'ব তেতিয়াহ'লে বি ডেছ এ ডেছ এইটো চি দেই কনফিউজ নহ'বা এইটো হৈছে চি আমাৰ ভাস্কেন্দ্ৰ ঠিক আছে বি ডেছ এ ডেছ হৈ গ'ল এতিয়া কি দেখিছা কোৱাচোন এতিয়া কি দেখিছা মই দেখিছোঁ যে যেতিয়া লক্ষ্যবস্তু ক'ত থাকিব এতিয়া ক'ত আছে লক্ষ্যবস্তু লক্ষ্যবস্তু আছে ভাস্কেন্দ্ৰত একদম ডাইৰেক্ট ভাস্কেন্দ্ৰতে না আগত আছে না পিছত আছে ডাইৰেক্ট ভাস্কেন্দ্ৰত তাৰমানে চিট যেতিয়া থাকিব তেতিয়া প্ৰতিবিম্বও চিটেই গঠন হ'ব দেখিছানে এফালে চিট আছে আৰু এফালে চিট আছে চিটেই গঠন হ'ব তোমালোকে জ্যামিতি ড্ৰ কৰি জ্যামিতি বক্স ইউজ কৰি ৰাখিবা মই বাৰে বাৰে কৈ আছোঁ তেতিয়া তোমালোকৰ ধুনীয়াকৈ ওলাই যাব দেখিবা তোমালোকৰ চিটে গঠন হৈ গৈছে প্ৰতিবিম্বত আৰু গঠন নহ'লে মোক ক'বা যদি নাই হোৱা ঠিক আছে খালি এইবিলাক শুদ্ধকৈ ড্ৰ কৰিবা অ'কে তো এইচ এ বি আছিলে তাক আমি বি ডেছ এ ডেছ বুলি লিখিছোঁ কিয় এইটো আছিলে আমাৰ এ বিটো চোৱা ওলোটা হৈ গৈছে গতিকে মই দেখিয়ে গম পাইছোঁ প্ৰথমতে যে ওলোটা প্ৰতিবিম্ব গঠন হৈছে ওলোটাটো যে ভুল হৈছে সেইটো মই দেখিয়ে গম পাইছোঁ লিখাটো দেই শুদ্ধকৈ লিখিবা তাৰপিছত প্ৰতিবিম্বৰ যিটো আকাৰ সেই আকাৰত কি হ'ব লক্ষ্যবস্তুৰ সমান হ'ব আকাৰত লক্ষ্যবস্তুৰ সমান হ'ব আৰু কি হ'ব ই হট হ'বনে অসত হ'ব গুড ই হট হ'ব যোনে যোনে ভিডিঅ'টো চাই পেলাই কৈ দিছা ছাৰ হট হ'ব মইতো শুনি পোৱা নাই বাৰু হট হ'ব কিয় হট হ'ব দাপোনৰ আগফালে গঠিত হৈছে
কোড গঠিত হৈছে? কোড গঠিত হৈছে কোৱাচোন, ভাস কেন্দ্ৰ। তাৰমানে যদি ভাস কেন্দ্ৰত লক্ষ্য বস্তু ৰাখা, প্ৰতিবিম্ব ভাস কেন্দ্ৰতে গঠন হ'ব। হৈ গ'লনে? আমি কেইটা শিকিলোঁ এতিয়ালৈকে? তিনিটা শিকিলোঁ, তিনিটা শিকিলোঁ। আৰু কেইটা শিকিবলৈ আছে গম পাইছা? এতিয়া তাতকৈ ওচৰলৈ না, কাৰ মাজত পাবা? চি আৰু এফৰ মাজত পাবা। তাতকৈ ওচৰলৈ না, ক'ত পাবা? এফত পাবা। তাতকৈ ওচৰলৈ না, ক'ত পাবা? এফ আৰু পিৰ মাজত পাবা। হয়নে? এই তিনিটা আৰু পজিশ্যন আমি শিকিম। এইকেইটা শিকাৰ পিছতে আমাৰ আজি ক্লাছটো শেষ হ'ব। গতিকে এতিয়া আমি ৰাখিম ভাস কেন্দ্ৰ, তাৰমানে চি আৰু ফ'কাছ। ভাস কেন্দ্ৰ আৰু ফ'কাছৰ মাজত, ভাস কেন্দ্ৰ আৰু ফ'কাছৰ মাজত যেতিয়া থাকিব। এতিয়া চোৱা, চি আৰু এফৰ মাজত থাকিলে কি হ'ব? হ'ল ভাস কেন্দ্ৰ আৰু ফ'কাছৰ মাজত। এইটো লৈ ল'লোঁ মই লক্ষ্যবস্তু, এতিয়া এইটো লৈ ল'লোঁ মই আপতিত ৰশ্মি। আগৰ নিচিনাকৈ হৈ আছেনে? তাৰপিছত সমান্তৰালকৈ গৈছে, কাৰ মাজেৰে যাব? এফৰ মাজেৰে যাব। সমান্তৰালকৈ যোৱা ৰশ্মি প্ৰতিফলনৰ পিছত এফৰ মাজত বেকা হৈছে দেই। তোমালোকে স্কেল লৈ ড্ৰ কৰিবা, মই এতিয়া ইমান ডাঙৰ স্কেল ক'ত পাম, হয় নাই? তাৰপিছত এফৰ মাজেৰে যিডাল যাব, সেইডাল প্ৰতিফলনৰ পিছত কি হ'ব? মুখ্য অক্ষৰ সমান্তৰালভাৱে পাৰ হৈ আহিব। এনেকৈ মুখ্য অক্ষৰ অকণো বেকা বেকি নকৰিবা, মই হাতে দিয়া কিছু কাৰণে বেকা হৈছে, সমান্তৰালকৈ পাৰ হৈ আহিব। হৈ গ'লনে? এতিয়া আমি ইয়ালৈকে নজনা বস্তুনো কি আছে? দুইটাই জানো, যদি সমান্তৰালকৈ যায় ফ'কাছৰ মাজেৰে আহে, যদি ফ'কাছৰ মাজেৰে যায় সমান্তৰালকৈ পাৰ হৈ আহে। দেখিছা ক'ত কটাকটি কৰিছে? ইয়াত কটাকটি কৰিছে। আমি কি চাম? প্ৰতিফলিত ৰশ্মিকেইডালে ক'ত কটাকটি কৰিছে, তাতেই আমি এনেকৈ ড্ৰ কৰি দিম। এইটোৱে হৈ গ'ল আমাৰ কি, এইটো আছিলে আমাৰ লক্ষ্যবস্তু এ বি, সেইটো হৈছে প্ৰতিবিম্ব। এইটো আমি এ ডেচ বি ডেচ ওলোটা হৈ গৈছে, চোৱা এনেকৈ আছিলে, ওলোটা হৈ গৈছে। সেইকাৰণে এ ডেচটো ওপৰত আছে, তলত বি ডেচ আছে। এ ডেচ বি ডেচ কিয় লিখিলোঁ? এইটো হৈছে অবজেক্টটোৰ নাম, এইটো হৈছে ইমেজটোৰ নাম, বেলেগ কৰি দিছোঁ অলপ নামটো, হয় নাই? তাৰপিছত এইটো আমাৰ পি, এইটোতো জানোৱেই এইবিলাক বস্তু। গতিকে ইয়াত এতিয়া চাই পেলাহেনি মোক ক'ব পাৰিবানে কি কি হৈছে? পাৰিবা, দাপোনৰ আগফালে গঠিত হৈছে, কি হ'ব? হট। আকাৰত সৰু হৈছেনে ডাঙৰ হৈছে? ডাঙৰ হৈছে। দেখিছা এ বিটো যিমান চাইজ আছিল, এ ডেচ বি ডেচটো তাতকৈ ডাঙৰ হৈছে। গতিকে আকাৰত কি হ'ব? লক্ষ্য বস্তুতকৈ আকাৰত কি হ'ব? ডাঙৰ হ'ব। আকাৰত ডাঙৰ হ'ব, কাতকৈ হ'ব? লক্ষ্য বস্তুতকৈ হ'ব। মই কৈছোঁ লেংগুৱেজ ইমান লিখি নাথাকোঁ, তোমালোকে সেইটো নিজে লিখি ল'বা। আকাৰত ডাঙৰ হ'ব, কাতকৈ হ'ব? লক্ষ্য বস্তুতকৈ হ'ব। এ বিটকৈ এ ডেচ বি ডেচ ডাঙৰ। আৰু আৰু কি ক'ব পাৰিছা? ই ক'ত গঠিত হৈছে বাৰু? ই ভাস কেন্দ্ৰৰ বাহিৰত, অৰ্থাৎ ভাস কেন্দ্ৰ আৰু বাহিৰতটো আমি কি বুলি ক'ব পাৰোঁ? ভাস কেন্দ্ৰৰ বাহিৰত, তাৰমানে অসীম আৰু ভাস কেন্দ্ৰৰ মাজত কি বুলি ক'ব পাৰোঁ মই? অসীম আৰু ভাস কেন্দ্ৰৰ, ভাস কেন্দ্ৰৰ মাজত, অসীম আৰু ভাস কেন্দ্ৰৰ মাজত। কিছুমানে এইটো এনেকৈ লিখিব, চি এন ইনফিনিটি, এইটো ইনফিনিটি বুলি কয়। অসীমটোক আমি এটা চিম্বলৰ দ্বাৰা বুজাওঁ, ইনফিনিটি, চি আৰু ইনফিনিটিৰ মাজত। তোমালোকে ডাইৰেক্ট ভাস কেন্দ্ৰৰ বাহিৰত বুলি কৈ নিদিবা, কিন্তু ভাস কেন্দ্ৰৰ বাহিৰত কি আছে? অসীম বুলিও আছে। গতিকে ইয়াত প্ৰতিবিম্বটো অসীমত গঠন হোৱা নাই, ইয়াত প্ৰতিবিম্বটো অসীম আৰু ভাস কেন্দ্ৰৰ মাজত গঠন হৈছে, এইটোহে শুদ্ধ হ'ব দেই। ডাইৰেক্টলি তোমালোকে ভাস কেন্দ্ৰৰ বাহিৰত বুলি লিখি নিদিবা, বিকজ ভাস কেন্দ্ৰৰ বাহিৰত বুলি ক'লে এইটোও হ'ব পাৰে আৰু একদম অসীমতো হ'ব পাৰে, ঠিক আছে? গতিকে এইটো আছিল আমাৰ ভাস কেন্দ্ৰ আৰু ফ'কাছৰ মাজত থাকিলে। ইয়াৰ পিছত আৰু দুটা আছে, কি কি আছে? এতিয়া আমি ক'লৈ যাম? আৰু অলপ ওচৰলৈ যাম, আমি ফ'কাছলৈ যাম। এতিয়া মই লিখি লৈছোঁ, দেখিছেনে? ফ'কাছত মই আগতে এইটো ড্ৰ কৰিছোঁ, ভিডিঅ'টো পষ্ট কৰি যাতে টাইমটো আমাৰ কমকৈ যায়, এতিয়া কথা কৈ থাকিলে একে টাইম হ'বগৈ আৰু, লিখিয়ে পেলাওঁ ন। ফ'কাছত আমি লৈ ল'লোঁ এইটো ইমেজটো, ঐ নহয় লক্ষ্য বস্তুটো এ বি, হৈ গ'ল, ফ'কাছতে ল'লোঁ। এতিয়া কি হ'ব? যিডাল আপতিত ৰশ্মি সমান্তৰালকৈ যাব, সেই আপতিত ৰশ্মিডাল কাৰ মাজেৰে পাৰ হৈ গুচি যাব? ফ'কাছৰ মাজেৰে। দিয়া পাৰ কৰি যিডাল ৰশ্মি চিৰ মাজেৰে যাব, চিৰ মাজেৰে যিডাল ৰশ্মি যাব, সেইডাল ৰশ্মি বোলে আপতন হোৱাৰ পিছত, প্ৰতিফলন হোৱাৰ পিছত চিৰ মাজেদিয়ে পাৰ হৈ গুচি আহিব। এতিয়া চোৱাচোন, এই অবজেক্টটোৰ পৰা চিৰ মাজেৰে জানো ৰশ্মি যাব, এই অবজেক্টটোৰ পৰা চিৰ মাজেৰে কেনেকৈ ৰশ্মি যাব? আমি ভাবি ল'ম যে চিৰ পৰা যোৱা যেন লগা যিডাল ৰশ্মি, এয়া চোৱা ইমান বেকা হৈ গৈছে, দেখিছানে বাৰু? মই এনেকৈ আঁকি লৈছোঁ এইডাল। ইয়াৰ পৰা একচুৱেলি ৰশ্মিটো গৈছে ক'লৈ? আপত্তি ৰশ্মিডাল ইয়ালৈ গৈছে, কিন্তু ক'ৰ পৰা যোৱা যেন লাগিছে? কাৰ কাৰ সমানকৈ গৈছে? এই চিৰ পৰা ইয়ালৈকে এটা লাইন আঁকা, এই চিৰ পৰা যোৱা নিচিনা লাগিছে, দেখিছানে? এইটো মই সেইকাৰণে ডট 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 দি দিছোঁ। একচুৱেলি গৈছে ইয়াৰ পৰা ডাইৰেক্ট দাপোনখনলৈহে, কিন্তু সি যেন ইয়াৰ চিৰ পোনে পোনে গৈছে, এনেকুৱা লাগিছে তাৰমানে।
সেই রশ্মিডাল প্রতিফলনৰ পিছত কি হ'ব, প্রতিফলনৰ পিছত কি হ'ব, এইটো একেটা ৰাস্তাই ঘূৰি আহিব, সিৰ মাজেৰে ঘূৰি আহিব, যিহেতু সিৰ পৰা যোৱা নিচিনা লাগিছে, তাৰমানে সিৰ পৰা যোৱা নিচিনা লগাডাল আকৌ সিৰ মাজেৰে ঘূৰি আহিব। ই কাৰ নিচিনা হৈ আছে যে সিৰ মাজেৰে যোৱা ৰশ্মি প্ৰতিফলন হোৱাৰ পিছত সিৰ মাজেৰে ঘূৰি গুচি আহে। যদি তোমালোকে খুব শুদ্ধকৈ জ্যামিতিক বক্স ইউজ কৰি পেলাই আঁকা ডায়াগ্ৰামবিলাক এনেকৈ ওলাব আৰু তাত তুমি দেখিবা যে এই যিডাল প্ৰতিফলিত ৰশ্মি আছে, প্ৰতিফলিত ৰশ্মিকেইডাল সমান্তৰাল, সমান্তৰাল মানে এই পেইনকেইটা সমান্তৰালকৈ যদি গৈ থাকে এনেকৈ গৈ আছে, তাৰমানে সমান সমান ডিষ্টেঞ্চত যদি পেইনকেইটা চোৱা, যদি এনেকৈ যায় দুইটা চাপ খাই যায়, চাপ খাই গ'লে হয়তো এটা পইণ্টত তাহাঁতি মিলিত হ'ব, লগ খাব, কিন্তু তাহাঁতি যদি সমানেই গৈ থাকে তেতিয়াহ'লে তাহাঁতি জানো ক'ৰবাত গৈ লগ পাবগৈ, তাহাঁতি সমান সমান ডিষ্টেঞ্চতে গৈ আছে, অকণমানটো এনেকুৱা, অকণমানটো বুজি পাইছেনে কোনটো কথা কৈছোঁ, অকণমানটো এনেকুৱা হ'ব লাগিব তেতিয়াহে গৈ পেলাহেনি ইয়াত দুইটা লগ হ'ব। যদি সমানে সমানেই গৈ থাকে, এই ডিষ্টেঞ্চ যদি সমানেই থাকে ইহঁতৰ মাজত, ইহঁতি কোনো এটা পইণ্টত কটাকটিয়ে নকৰিব, তেনেকৈ এই ৰশ্মিকেইডালো সমানে সমানে গৈ আছে, ইহঁতি ক'ত কটাকটি কৰিব তেতিয়াহ'লে, বহুত বেছি দূৰত, অসীমত, বুজি পাইছা, ইহঁতি এনেকৈ যেতিয়া সমান্তৰালকৈ গৈ থাকে তাহাঁতি বহুত বেছি দূৰত গৈ কটাকটি কৰিব বুলি তুমি ভাবিব পাৰা। গতিকে এইটো আমি ক'ত প্ৰতিবিম্ব গঠন হ'ব বুলি ক'লে আমি কি বুলি ক'ম, অসীমত। প্ৰতিবিম্ব ক'ত গঠন হ'ব, অসীমত গঠন হ'ব। চোৱাচোন, যেতিয়া অসীমত আছিল ফ'কাছত প্ৰতিবিম্ব গঠন হৈছিল, ওলটাই দিয়া, যেতিয়া ফ'কাছত আছে তেতিয়া অসীমত প্ৰতিবিম্ব গঠন হ'ব, হয়নে? তাৰপিছত প্ৰতিবিম্বটো সৎ হ'বনে অসৎ হ'ব, সৎ হ'ব, কিয়নো সি দাপোনৰ আগফালে হৈছে ন, সৎ হ'ব। আৰু তাৰ চাইজটো কিমান হ'ব, চাইজটো বহুত ডাঙৰ হ'ব, কাতকৈ ডাঙৰ হ'ব, এই লক্ষ্যবস্তুতকৈ চাইজটোত বহুত তাৰ ডাঙৰ হ'ব, ঠিক আছে? গতিকে ইয়াৰ পিছত আমি এতিয়া যাম এফ আৰু পিৰ মাজত থাকিলে কি হ'ব, ঠিক আছে? আৰু আৰু কি কি ক'ব পাৰোঁ মই ইয়াত, তেতিয়াহ'লে লক্ষ্যবস্তুটো অসীমত গঠন হ'ব, ওলোটা হ'ব, ওলোটাটো বাৰে বাৰে ভুলকৈ লিখি আছোঁ, তোমালোকে শুদ্ধকৈ লিখি ল'বা, হয়নে, পাৰিবা, ওলোটা হ'ব, নহ'বও পাৰে আকৌ, শুদ্ধ হ'ব পাৰে, চাই ল'বা। গতিকে এইটো এইটো কণ্ডিশ্যন কেতিয়া হ'ব, যেতিয়া ফ'কাছত থাকিব আমাৰ লক্ষ্যবস্তু, হ'ল? ইয়াতে আৰু এটা আমি লিখিব পাৰোঁ, যিহেতু প্ৰতিবিম্বটো বহুত দূৰত গঠন হৈছে আৰু ইয়াৰ যিটো লক্ষ্যবস্তু আছিল লক্ষ্যবস্তুতকৈ আকাৰত বহুত বেছি ডাঙৰ হ'ব, যেতিয়া বহুত বেছি ডাঙৰ হয় তেতিয়া আমি তাক কওঁ অতি বিৱৰ্তিত। তাৰমানে আগতে যে আমি কৈ আছিলোঁ লক্ষ্যবস্তুতকৈ ডাঙৰ, ডাঙৰ হ'লে তাক বিৱৰ্তিত বুলি কয়, বহুত বেছি ডাঙৰ তাৰমানে অতি বিৱৰ্তিত। আৰু এইখিনি বস্তু তোমালোকে কিতাপখনত দেখিবা, এখন চাৰ্ট বনাই তাত ধুনীয়াকৈ লিখি থোৱা আছে, যে সেইখিনি চাই পেলাহেনি তোমালোকে ধুনীয়াকৈ পঢ়িবই পাৰিবা, কিন্তু বস্তুটো একচুৱেলি কেনেকৈ গঠন হয়, তাৰ এই জ্যামিট্ৰিকেল যিবিলাক ফিগাৰ আছে সেইবিলাকহে মই তোমালোকক বুজাবৰ কাৰণে চেষ্টা কৰিছোঁ দেই। এইবিলাক বস্তু তোমালোকে কিতাপতো পাবা, কিন্তু অতি বিৱৰ্তিত হয় কিয় হয়, ওলোটা হয় কিয় হয়, সৎ হয় কিয় হয়, অসীমত হয় কিয় হয়, সেই কিয়বিলাকৰ উত্তৰ মই তোমালোকক ইয়াত দি আছোঁ, ঠিক আছে? তো ইয়াৰ পিছত আমি কি কৰিম, ইয়াৰ পিছত আমি আৰু অলপ ওচৰলৈ যাম আৰু এইটো আমাৰ লাষ্ট টপিক হ'ব আজিৰ ক্লাছটোত। এইয়া চোৱা, এটা অবজেক্ট আমি লৈ ল'লোঁ ফ'কাছ আৰু প'লৰ মাজত, আমি কি জানো, যিডাল সমান্তৰাল ৰশ্মি সেই সমান্তৰাল ৰশ্মিডাল প্ৰতিফলনৰ পাছত ফ'কাছৰ মাজেৰে পাৰ হৈ যাব, আঁকি দিলোঁ, এইডাল পাৰ হৈ গুচি গ'ল। যিডাল ৰশ্মি চিৰ পৰা যোৱা নিচিনা লাগিব, এতিয়াতো সঁচাকৈ যাব নোৱাৰে ন চিৰ পৰা, চিৰ পোনে পোনে থকা এডাল, এইডাল আপতিত ৰশ্মি, সেইডাল আপতিত ৰশ্মি প্ৰতিফলনৰ পিছত আকৌ চিৰ মাজেৰে ঘূৰি আহিব, বেক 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 এইভাগে এনেকৈ গুচি আহিলে। তোমালোকে ধুনীয়াকৈ যেতিয়া আঁকিবা জ্যামিতিৰ বক্স লৈ মই কৈ থকা নিচিনাকৈ, তেতিয়া দেখিবা যে এই ৰশ্মিকেইডাল ইডালৰ পৰা সিডাল আঁতৰি গৈ আছে, আঁতৰি গৈ আছে, ইডালৰ পৰা সিডাল আঁতৰি গৈ আছে। এতিয়ালৈকে আমি তিনিটা কণ্ডিশ্যন পালোঁ, প্ৰথমতে এনেকুৱা দেখাইছিলোঁ যে দুডাল ৰশ্মি ইডালে সিডালে ওচৰ চাপি আহি এটা পইণ্টত কটাকটি হৈ গ'ল, ইয়াতকৈ আগতো যিটো ক'লোঁ সমান্তৰালভাৱে গৈ আছে, গতিকে ক'তো কটাকটি নকৰে, এনেকুৱা কেছটোত আমি কি বুলি ক'ম যে অসীমত কটাকটি কৰিব, ক'তো কটাকটি নকৰে, বহুত বেছি দূৰত গৈ কৰিব, অসীমত বুলি ক'ম। তাৰপিছত যেতিয়া এনেকুৱা হ'ব দুডাল ইডালে সিডালৰ পৰা আঁতৰি থাকিলে, এতিয়া সি অসীমতো কটাকটি নকৰে, ই মানে কটাকটি এফালে নকৰেই, গতিকে আমি কি কৰিম, আমি ইমাজিন কৰিম, চোৱা আমি এতিয়া এইখিনিতে ইমাজিন কৰিম, আমি ভাবিম যে এই ৰশ্মিকেইডাল যদি আমি কেনেবাকৈ পিছলৈ বহাই দিওঁ, যদি কেনেবাকৈ মই পিছলৈ বহাই দিওঁ তেতিয়া এটা বিন্দুত কটাকটি কৰিব নেকি, অঁ কৰিব, ৰশ্মিকেইডাল এনেকৈ আছিলে ন, এনেকৈ আছিলে, এনেকৈ আছিলে, এই আগফালে গৈ সি কটাকটি নকৰে, বাট পিছফালে, পিছফালে বহাই দিলে এটা পইণ্টত তাহাঁতি কটাকটি কৰিব, গতিকে এই ৰশ্মিডাল মই পিছফালে বহাই দিলে এটা পইণ্টত কটাকটি কৰিল। এতিয়া এইটোৱে হৈ গ'ল আমাৰ ইমেজ, বা এইটোৱে হৈ গ'ল আমাৰ কি, প্ৰতিবিম্ব, এইটো যদি আছিলে আমাৰ এ বি, এইটো হৈ গ'ল আমাৰ এ ডেছ বি ডেছ। কি দেখিছা প্ৰতিবিম্বটো, লক্ষ্যবস্তুতকৈ ডাঙৰ হৈছে,
হয়নে আকারত ডাঙৰ হৈছে আৰু কি দেখিছা ই হট নে অহট কোৱাছেন গুটে বস্তু কিটা ই হট হ'ব নে অহট হ'ব প্ৰথমটো কথা গম পালো যে ই লক্ষ্য বস্তুতকৈ আকাৰত কি ডাঙৰ তাৰ মানে বিবৰ্ধিত হৈছে ডাঙৰ হলে আমি বিবৰ্ধিত বুলি কওঁ তাৰ পিছত যেতিয়া আমি দাপোনৰ পিছফালে গঠন হয় বুলি কওঁ তেতিয়া আমি এটো কি বুলি কওঁ অহট অহট প্ৰতিবিম্ব বুলি কওঁ হয়নে আৰু আৰু কি ক'ব পাৰিবা থিয় হৈছে নে ওলোটা হৈছে এনেকৈ আছিলে এতিয়া এনেকৈয়ে আছে খালি ডাঙৰ হৈ গৈছে গতিকে থিয় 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 প্ৰতিবিম্ব গঠন হৈছে ওলোটা হোৱা নাই হয়নে এইকেইটা বস্তু তোমালোকে ইয়াত জানিলে হৈ গ'ল ঠিক আছে আৰু এই দাপোনৰ পিছফাললৈ গঠন হ'ব গতিকে দাপোনৰ পিছফাললৈ ই আমি ক'ম নেকি এতিয়া চি আৰু এফৰ মাজত গঠন হ'ব এফ আৰু পিৰ মাজত গঠন হ'ব দাপোনৰ পিছফালে গঠন হৈছে বুলি ক'লে হৈ গ'ল কিয়নো দাপোনৰ পিছফালে চি এফ এইবিলাক আছে জানো নাই নহয় এই গোলাকাৰ গোলকটোৰ এই অংশটো হৈছে গোলাকাৰ দাপোনখন গোলকটো এইফালে আছে আৰু গোলকটোৰ কাৰণে চেণ্টাৰটো ইয়াত আছে ফ'কাছটো ইয়াত আছে গতিকে এই দাপোনখনৰ চেণ্টাৰ ফ'কাছ এইবিলাক সব দাপোনখনৰ এইফালে আছে উত্তল দাপোনত আকৌ ওলোটা হৈ যাব এইফালে থাকিব কিয়নো সি এইফালে মূৰ কৰি থাকিব হয়নে নহয় গতিকে এইখিনি বস্তু তোমালোকে পঢ়িবলগীয়া আছিলে লক্ষ্যবস্তু বিভিন্ন অৱস্থানৰ বাবে গোলাকাৰ দাপোনত কেনেকৈ ধৰণে প্ৰতিবিম্ব গঠন হয় আমি কি কি গম পালোঁ যেতিয়া একদম অসীমত থাকে তেতিয়া প্ৰতিবিম্ব ক'ত গঠন হয় ফ'কাছত যেতিয়া তাতকৈ অলপ ওচৰলৈ আহে চি আৰু ইনফিনিটিৰ মাজত থাকে মানে অসীম আৰু ভাস্কেন্দ্ৰৰ মাজত তেতিয়া ক'ত গঠন হয় চি আৰু এফৰ মাজত চাইজটো সৰু হয় তাৰপিছত চিলৈ যেতিয়া আহে চাইজটো সমান হৈ থাকে চিতে গঠন হয় তাৰপিছত এফলৈ যেতিয়া আহে বা চি আৰু এফৰ মাজত যেতিয়া আহে তেতিয়া চি আৰু ইনফিনিটিৰ মাজত গঠন হয় আৰু চাইজটো ডাঙৰ হয়নে আৰু তাৰপিছত যেতিয়া এফত আহে তেতিয়া অসীমত গঠন হয় আৰু চাইজটো অতি বিবৰ্ধিত বহুত বেছি ডাঙৰ হৈ যায় আৰু লাষ্টলি আমি পঢ়িলোঁ এফ আৰু পিৰ মাজত থাকিলে কি হয় চাইজটো ডাঙৰ হয় কিন্তু কি হয় অসৎ প্ৰতিবিম্ব গঠন হয় এইটো তোমালোকে খুব জানি থোৱাটো ভাল এইটো কেতিয়া যেতিয়া ফ'কাছত এইটো ফ'কাছত নহয় নহয় এইটো ফ'কাছ আৰু পিৰ মাজত থাকে ফ'কাছ আৰু পিৰ মাজত যেতিয়া থাকিব এই কুৱেশ্যনটো খুব সোধে পৰীক্ষাত যে গোলাকাৰ দাপোনৰ অৱতল গোলাকাৰ দাপোনৰ ক্ষেত্ৰত অসৎ প্ৰতিবিম্ব কেতিয়া গঠন হয় যেতিয়া লক্ষ্যবস্তু স্থানাংক এফ আৰু পিৰ মাজত গঠন হয় দেখিছেনে বাকী গোটেইকেইটা আগফালেই গঠন হৈছিলে পিছফালে অকল এটাই গঠন হৈছে অসৎ প্ৰতিবিম্ব অকল এফ আৰু পিৰ মাজত থাকিলেই গঠন হ'ব তোমালোকে মনত ৰাখিবলৈ সহজ আটাইতকৈ যেতিয়া ওচৰলৈ লৈ আনিবা তেতিয়াই অসৎ হৈ যাব বিকজ এফ আৰু পিৰ মাজত আছে তাতকৈ আৰু ওচৰলৈ যাব নোৱাৰে একদম পিতকৈ ৰখি দিবগৈ নোৱাৰে হয়নে গতিকে আটাইতকৈ ওচৰত থকা মানেই এফ আৰু পিৰ মাজত থকা সেনেকৈ মনত ৰাখি থবা যে আটাইতকৈ যেতিয়া ওচৰত থাকিব তাৰমানে এফ আৰু পিৰ মাজত থাকিব তেতিয়া সেইটো অসৎ হ'ব আৰু সেই আকাৰত ডাঙৰ হ'ব হ'ল তোমালোকে কেনেকৈ মনত ৰাখিবা যে ডাঙৰ ডাঙৰ আকাৰত ডাঙৰ ক'ত ক'ত থাকিলে হয় ক'ত ক'ত থাকিলে হয় আকাৰত ডাঙৰ হয় চি আৰু এফৰ মাজত থাকিলে আকাৰত ডাঙৰ হয় এফত থাকিলে আৰু আকাৰত ডাঙৰ হয় এফ আৰু পিৰ মাজত থাকিলে আকাৰত সৰু কেতিয়া হয় যেতিয়া ইনফিনিটিত থাকে যেতিয়া চি আৰু ইনফিনিটিত থাকে তেতিয়াও সৰু হয় আকাৰত হয়নে তাৰপিছত আকাৰত সমান কেতিয়া হয় যেতিয়া চিত থাকে তেতিয়া আকাৰত সমানেই হয় এনেকৈ এনেকৈ তোমালোকে তোমালোকৰ নিজৰ নিজৰ লজিক ইউজ কৰি নিজৰ নিজৰ যেনেকৈ ধৰণে মনত ৰাখিবলৈ সুবিধা হয় তেনেকৈ তেনে ইউজ কৰি মনত ৰাখিব পাৰা আৰু মই কওঁ যে মনত ৰখাতকৈ তোমালোকে বুজিবলৈ চেষ্টা কৰা তেতিয়া তোমালোকে পৰীক্ষাত পাহৰি গ'লেও এনেই পটককৈ যদি ড্ৰ কৰি চোৱা জ্যামিতি চামিতি নোলোৱাকৈ এনেই হাতেৰে ড্ৰ কৰি চালেও গম পাবা যে প্ৰতিবিম্বটোনো ক'ত গঠন হ'ব নিজৰটো এটা আন্দাজ আছে ন এটা আন্দাজ কৰি পেলাইনি তোমালোকে যদি ড্ৰ কৰা একেবাৰে শেষত মই তোমালোকক এটা ষ্টেপতে যিহেতু দেখাব পাৰিম উত্তল দাপোনৰ ক্ষেত্ৰত কেনেকৈ ধৰণে প্ৰতিবিম্বটো গঠন হয় দেখাই দিছোঁ উত্তল দাপোনৰ ক্ষেত্ৰত একেবাৰে সহজ কিয়নো উত্তল দাপোনত আমি ইমানখিনি অৱস্থান নাপাওঁ উত্তল দাপোনত আমি এটাই পাওঁ এয়া চোৱা এইখন হৈছে উত্তল দাপোন উত্তল দাপোনৰ ক্ষেত্ৰত চি টু এফালে আছে এফ এফালে আছে এইবিলাক এফালে আছে আৰু আমি দাপোনখনৰ এইটো বেক চাইড আমি দাপোনখনৰ বেক চাইডে গৈ আমি নিজক চাওঁ নেকি আগফালে থাকিহে চাওঁ আমি লক্ষ্যবস্তুটো সদায় এইফালে ৰাখিম আগফালে গতিকে দাপোনৰ আগফালে আমি লক্ষ্যবস্তু হয়তো অসীমত থাকিব নহয়তো ক'ত থাকিব পি আৰু অসীমৰ মাজত চোৱাচোন এইফালে দূৰত্ব আমি এইফালে অৱস্থান দুটাই দেখাব পাৰোঁ এটা বহুত দূৰত আছে বোলে দাপোনখনৰ পৰা আৰু তুমি ওচৰলৈ আহি থকা মানে এফলৈ অহা চিলৈ অহা চি আৰু এফলৈ মাজলৈ অহা এনেকৈ একোটো ক'ব নোৱাৰা বিকজ এফালে চি এফ এইবিলাক নাইয়েই এফালে কি আছে অকল পিটো আছে আৰু এফালে অসীম আছে হয়তো অসীমত থাকিব পাৰে যদি অসীমত থাকে তেতিয়া লক্ষ্যবস্তু ক'ত গঠন হ'ব গম পাইছেনে অকি প্ৰতিবিম্ব এতিয়া চোৱা যেতিয়া অসীমৰ পৰা আহে সমান্তৰাল ৰশ্মি তেতিয়া কি হয় অৱতল দাপোনৰ ক্ষেত্ৰত ফ'কাছৰ মাজেৰে পাৰ হৈ যায় এতিয়া ফ'কাছৰ মাজেৰে পাৰ হৈ যাব নোৱাৰে কিন্তু আমাৰ এনেকুৱা লাগিব যেন সি ফ'কাছৰ পৰা পাৰ হৈ গুচি গৈছে ফ'কাছৰ পোনে পোনে যেন এটা ৰশ্মি আছে আৰু সি সেইটো দিশত যেন প্ৰতিফলিত হৈ গুচি গৈছে দেখিছেনে ফ'কাছৰ পৰা পাৰ হৈ যোৱাৰ নিচিনা লাগে ফ'কাছৰ পৰা পাৰ হৈ যোৱাৰ নিচিনা লাগে
প্ৰতিফলিত হৈ যোৱা নিচিনালে গতিকে ই ফোকাছতে কটাকটি কৰিছে এহেঁতি গৈতো এনেকৈ কটাকটি নকৰে সিহঁতি বহুত দূৰলৈ গুচি গৈছে ইয়াক যেতিয়া আমি পিছফাললৈ বহাই দিম ই ফোকাছতেই কটাকটি কৰিছে তাৰমানে প্ৰতিফলিত ৰশ্মিয়ে ফোকাছতে কটাকটি কৰিছে কিন্তু সঁচাকৈ কৰিছেনে নাই কৰা আমি ভাবিহে লৈছোঁ কৰিছে বুলি একেটা দিশতে গৈছে কাৰণে পোনে পোনে আমি ডট ডটটো দেখাইছোঁ সেইটো কাৰণে আমি ইমাজিন কৰি লৈছোঁ এই লাইনকেইটা এফালে নিলে ফ'কাছৰ পৰা ওলাই যোৱা যেন লাগিব গতিকে এইটো কি প্ৰতিবিম্ব হ'ব দাপোনৰ পিছফালে গঠন হৈছে অসৎ প্ৰতিবিম্ব আমি যেতিয়া ক'ম যেন লাগিছে ফ'কাছৰ পৰা ওলাই যোৱা যেন লাগিছে তাৰমানে গম পাবা সেইটো অসৎ বুজি পালা গতিকে অসীমত থাকিলে এনেকৈ ক'ত গঠন হ'ব ফ'কাছত গঠন হ'ব আৰু এটাই স্থান আছে ক'ত যে অসীম আৰু পিৰ মাজত যদি অসীম আৰু পিৰ মাজত থাকে তেতিয়া কি হ'ব এইটো হৈছে লাষ্ট বস্তু অসীম আৰু পিৰ মাজত থাকিলে কি হ'ব ভাবাচোন ইয়াতে দি দিয়া এইটো ছাপ'জ এ বি এইটো ছাপ'জ এ বি খুব ইণ্টাৰেষ্টিং চাবা দেই যেতিয়া সমান্তৰালকৈ যাব সমান্তৰাল ৰশ্মি প্ৰতিফলনৰ পিছত ক'ৰ পৰা পাৰ হৈ যোৱা যেন লাগিব ফ'কাছৰ পৰা পাৰ হৈ যোৱা যেন লাগিব সঁচাকৈ কিন্তু নাযায় আৰু যিডাল ৰশ্মি চিলৈ যোৱা যেন লাগিব মই কি কৈছোঁ চিলৈ এ চোৱা ইয়াৰ পোনে পোনে যোৱা যেন যিডাল আপতিত ৰশ্মি লাগিব সেই আপতিত ৰশ্মিডাল প্ৰতিফলনৰ পিছত আকৌ চি এই একেটা পথতে ঘূৰি গুচি আহিব কিয়নো মই জানো অৱতল দাপোনৰ ক্ষেত্ৰত মই কৈছিলোঁ যে চিৰ মাজেৰে যিডাল পাৰ হৈ যায় সেই চিৰ মাজেৰে উভতি আহে এতিয়া মই কি বুলি ক'ম চিৰ মাজ চিলৈ যোৱা যেন যিডাল লাগিব যেন সঁচাকৈ নাযায় চিলৈ যোৱা যেন যিডাল লাগিব আপতিত ৰশ্মি প্ৰতিফলনৰ পিছত একেটা দিশতে ঘূৰি গুচি আহিব তেতিয়াহ'লে আমি এডাল পিছফালে বহাই দিলে এইডাল পাইছোঁ এই ফ'কাছৰ পৰা যোৱাডাল পিছফালে বহাই দিলে এইডাল পাইছোঁ তাৰমানে প্ৰতিফলিত ৰশ্মিডাল আমি পিছলৈ বহাই দিছোঁ এই প্ৰতিফলিত ৰশ্মিডাল আমি পিছলৈ বহাই দিছোঁ বহাই পেলাহেনি আমি কি কৈছোঁ এই পইণ্ট এটাত কটাকটি কৰিছোঁ তাৰমানে ইয়াত ইমেজটো ক'ত গঠন হ'ব প্ৰতিবিম্বটো তোমালোকে গম পালা এইটো হ'ব আমাৰ প্ৰতিবিম্ব গঠন যদি এইটো এ বি আছিলে এইটো কিমান হ'ব আমাৰ বি ডেচ এ ডেচ কি দেখিছা প্ৰতিবিম্বটো সৎ নে অসৎ দাপোনৰ পিছফালে গঠন হৈছে তাৰমানে প্ৰতিবিম্বটো কি হৈছে প্ৰতিবিম্বটো অসৎ হৈছে প্ৰতিবিম্বটো আকাৰত সৰু হৈছেনে ডাঙৰ হৈছে প্ৰতিবিম্বটো আকাৰত সৰু হৈছে দেখিছানে ইয়াতকৈ সৰু হৈছে প্ৰতিবিম্বটো থিয় হৈছেনে ওলোটা হৈছে প্ৰতিবিম্বটো থিয় হৈছে এইকেইটাই আছে তোমালোকৰ উত্তল দাপোনৰ ক্ষেত্ৰত আৰু আমি আগৰখিনি যিখিনি পঢ়িলোঁ সেইখিনি গোটেইখিনি হৈছে তোমালোকৰ অৱতল দাপোনৰ ক্ষেত্ৰত গতিকে এইখিনি আছিল কথা ক্লাছটো বুজি পালানে নাই মোক কমেণ্ট ছেকশ্যনত জনাবা আৰু ইয়াৰ পিছত আমি চেষ্টা কৰিম যে ইয়াৰ পিছৰ পাৰ্টখিনি কণ্টিনিউ কৰোঁ কিন্তু যথেষ্ট ব্যস্ততাৰ কাৰণে আমি ক্লাছবিলাক কণ্টিনিউছলি তোমালোকক দিব পৰা নাই তথাপিতো সৰু সৰুকৈ দুটা এটা ক্লাছ দি থাকিবৰ কাৰণে চেষ্টা কৰিম আৰু তোমালোকেও ক্লাছবিলাক যদি চাই গৈছা লগে লগে তোমালোকে প্ৰেক্টিছ কৰি যাবা আৰু মই কৈছোঁ যদি আগৰ ক্লাছটো চোৱা নাই আগৰ ক্লাছটো চাবা আৰু যিসকলে চেনেলটো নতুনকৈ চাই আছা ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থবা তেতিয়া আমি ভিডিঅ' দিলে লগালগ তোমালোকে ভিডিঅ'বিলাক পাই যাবা তোমালোকৰ টিংকৈ বাজি যাব ভিডিঅ'টো আহি যাব মোবাইলত গতিকে আমাৰ ভিডিঅ'বিলাক কণ্টিনিউছলি চাই থাকিবৰ কাৰণে তোমালোকে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থবা থেংক ইউ ছ' মাছ আমি আকৌ লগ পাম এটা নতুন ক্লাছত